এই মুহূৰ্তত ছাত্ৰ-ছাত্ৰীৰ লগতে সকলো জনসাধাৰণৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ, গুৰুত্বপূৰ্ণ খবৰ। পুনৰ প্ৰকাশ কৰা হৈছে কোভিডৰ নতুন SOP আৰু এইবাৰ বন্ধ ঘোষণা কৰা হৈছে সকলো বিদ্যালয়। মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাৰ ডাঙৰ খবৰ। সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। প্ৰথমে জনাব বিচাৰিছোঁ এটা বিগ ব্ৰেকিং নিউজ, গুৰুত্বপূৰ্ণ খবৰ। বৰ্ধিত কোভিডৰ বাবে পুনৰ প্ৰকাশ কৰা হৈছে নতুন SOP। ইতিমধ্যে ৰাজ্য চৰকাৰৰ SOP অনুসৰি পঞ্চমমানলৈকে বন্ধ আছিলে বিদ্যালয় আৰু এইবাৰ অষ্টমমান শ্ৰেণীলৈকে চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয় বন্ধ ঘোষণা কৰিছে। লগতে উল্লেখ কৰিছে যে নবম আৰু দশম শ্ৰেণীৰ পাঠদান ৰোটেচন ৱাইজত চলিব। নৱম দশম শ্ৰেণীৰ পাঠদান সপ্তাহত 3 দিনকৈ চলিব আৰু কাৰ্ফিউক লৈ আহিছে এটা ডাঙৰ খবৰ। পূৰ্বৰ কাৰ্ফিউৰ সময়ৰ কোনো ধৰণৰ পৰিৱৰ্তন কৰা হোৱা নাই আৰু মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে ঘোষণা কৰিছিলে যে ফেব্ৰুৱাৰীৰ পৰা শিক্ষানুষ্ঠানসমূহ খুলি দিয়া হ'ব। কিন্তু শেহতীয়াভাৱে পুনৰ প্ৰকাশ কৰিছে SOP আৰু এইবাৰ বন্ধ ঘোষণা কৰা হৈছে সকলো বিদ্যালয়। ইপিনে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা এইবাৰ কি হ'ব তাক লৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত প্ৰশ্ন উত্থাপন হৈছে আৰু বহু ছাত্ৰ ছাত্ৰীয়ে এতিয়া দাবী জনাইছে পৰীক্ষা অনলাইনৰ জৰিয়তে হ'ব লাগে।